নমস্কাৰ বন্ধুসকল, মই আজি এক তেজপুৰ মিশন চাৰিআলি এটা ছেকেণ্ড হেণ্ড বাইক ডিলাৰ, বাইক ডিলাৰটোৰ নাম হৈছে তেজপুৰ অল ইন ওৱান। আৰু এই ডিলাৰটোৰ অনাৰ মোৰ লগতে আছে, মই আপোনালোকক চিনাই কৰি দিওঁ তেখেতৰ। দাদা, আপোনাৰ নামটো? নমস্কাৰ, মোৰ নাম শফিকুল ইছলাম। অঁ, এখেতৰ অনাৰৰ নাম শফিকুল ইছলাম এই ডিলাৰটোৰ। আৰু দাদা, মোক আপুনি বাইক আৰু স্কুটি যিখিনি আছে গোটেইখিনিৰ অলপ দামখিনি কৈ দিয়ক মোৰ ভিউৱাৰসকলৰ কাৰণে। আৰু আপুনি ইয়াৰ এড্ৰেছটো, কোনোবা যদি ল'ব আহে তো তেখেতসকলৰ কাৰণে যেন সুবিধা হয়। হয়, আমাৰ তেজপুৰৰ মিশন চাৰিআলিৰ পৰা আপোনাৰ 200 মিটাৰ বাজাজ ডিলাৰৰ ফ্ৰণ্টতে। আপোনাৰ বাজাজ ডিলাৰ ওচৰত আহিলে আপোনাৰ ডিলাৰটো, তাকেতো কাষতেতো আছে আপোনাৰ ডিলাৰটো। তো দাদা, প্ৰথমতে মোক ছুপাৰ স্প্লেণ্ডাৰখন দেখাম আপোনাক। হয়, সেইটো 18 লাষ্টৰ মডেল। 18 লাষ্টৰ ৰানিং হ'ল 23,000 চলিছে। হয়, সেইটো কাগজ পাতি কৰি পেলাই আপোনাৰ 65 আহিব। কাগজ পাতি কৰি 65 কাগজ পাতি ট্ৰান্সফাৰ আপোনালোকে চব কৰি দিয়ে, এডিটিং কৰি ডিলাৰ কৰি দিব ন? তাৰপিছত এইটো এইখন আৰ15 উঠাৰ দিয়া যায়, পালচাৰ NS ন? কেতিয়া বুলি ক'লে? 2018 লাষ্টৰ হয়। 2018 লাষ্টৰ সেইটো কাগজ পাতি কৰি পেলাই আপোনাৰ 95 আহিব। কাগজ পাতি কৰি 95 আপোনাৰ থ্ৰত যদি আহে 2000 টকা মই ডিছকাউণ্ট কৰি দিম বাৰু। মোৰ থ্ৰুৱেদি আহিলে 2000 টকাটো ডিছকাউণ্ট কৰি দিব। আৰু এইখন বাজাজ এভেঞ্জাৰ ন? এইটো 20ৰ লাষ্টৰ 21ৰ মডেল। 21ৰ মডেল মানে 20ৰ লাষ্টৰ? 20ৰ লাষ্ট। অঁ অঁ, কিলোমিটাৰ চলিছে? 16,000 ৰানিং। 16,000 ৰানিং হৈছে ন? গাড়ীত কামটো একো নাই? একো নাই। এখন কিবা এটা কাম থাকিলেও আমি এইটো কৰি দিম, ডিলাৰৰ ফালৰ পৰা কৰি দিয়া থাকিব, মানে একো প্ৰব্লেম নাথাকে। মানে প্ৰব্লেম নাথাকে, এইটো আহিব আপোনাৰ 1,05,000 আহিব। 1,05,000। আৰু ইয়াৰ পিছত আমাৰ FZ আছে, হয়, 2017ৰ মডেল এইটো। 2017, হয়, এইটো 65ত আহি যাব। 65, হয়, ইঞ্চুৰেঞ্চ চব যিমান বাইক স্কুটি আছে কাগজ পাতি কোনো প্ৰব্লেম নাই? প্ৰব্লেম নাই। তাৰপিছত আছে প্লেটিনা, বাজাজ প্লেটিনা, এইটো 21ৰ মডেল হয়। 2021ৰ মডেল ন? এইটো ৰানিং কৰিছে আপোনাৰ 15,000। 15,000 ৰানিং হৈছে? হয়। আৰু এইখন কিমান দাম কৈছে? কাগজ পাতি কৰি পেলাই এইটো 65 আহিব, আৰু আপোনাৰ থ্ৰত আহিলে 3,000 টকা ডিছকাউণ্ট কৰি দিব। আপোনাৰ ডিলাৰৰ দাম কৈ আছে 65, আৰু মোৰ চেনেল থ্ৰুৱেদি আহিলে আৰু 3,000 টকাটো কম হ'ব। আৰু এইখন KTM ডিউক 200 ন? এইখন এইটো 2018 লাষ্টৰ হয়। 2018 লাষ্টৰ এইখন আহিব আপোনাৰ কাগজ পাতি এডিটিং কৰি পেলাই আপোনাৰ 1,15,000। 1,15,000 কাগজ পাতি কৰি আপোনাৰ ওচৰত আহিলে এইটো 4,000 টকা মই ডিছকাউণ্ট কৰিম, আৰু 4,000 টকা মাইনাছ হৈ যাব। আৰু এই বুলেটখন এখন 350 হয় ন? ক্লাছিক, এইটো 2017ৰ মডেল। 2017, এইটো দাম আছে আপোনাৰ 1,05,000 টকা। 1,05,000 আপোনাৰ ওচৰত আহিলে এইটো কিমান চলিছে? 32,935 কিলোমিটাৰ চলিছে ন? আপোনাৰ ওচৰত আহিলে মই আৰু এইখনত 5,000 টকা মই ডিছকাউণ্ট কৰিম, আৰু 5,000 ডিছকাউণ্ট কৰি দিম এইখন বুলেটখনত ন? ইয়াৰ পিছত এইখন গ্লেমাৰ, এইখন কেতিয়াৰ হয়? 2011 হয়। 2011 ন? এইটো 35,000। ৰানিং কিমান হৈছে? এইটো ৰানিং হৈছে এইটো 54,000। 54,000 ৰানিং দামটো কিমান ক'লে? এইটো 35 আহিব। 35 আহিব গ্লেমাৰটো, 35,000 আছে এইটো 2021ৰ লাষ্টৰ মডেল। হয় হয়, এইটো ৰানিং আছে আপোনাৰ 19,000। 19,000 ৰানিং, এইটো কাগজ পাতি কৰি আপোনাৰ 68ত আহি যাব। 68, হয়, আপোনাৰ ওচৰত আহিলে 3,000 টকা ডিছকাউণ্ট কৰি দিব। 3,000 ডিছকাউণ্ট কৰি দিব। আৰু এখন জেডাৰ আছে, 21ৰ হয়, 21ৰ এইটো 68 আহিব, আপোনাৰ থৈ আহিলে 3,000 টকা ডিছকাউণ্ট কৰি দিম। ৰানিং কিমান নকৰে এখন? 13,000 ৰানিং হৈছে ন? আৰু এখন এক্টিভা আছে, এক্টিভা মডেল কেতিয়া? 2014ৰ মডেল হয়। 2014ৰ মডেল এখন ৰানিং কিমান? এইটো ৰানিং আপোনাৰ 27,000। 27,000 ৰানিং হৈছে, আৰু এখন দিয়া দাম কি? এইটো দিয়া দাম 36, আপোনাৰ থ্ৰত আহিলে 3,000 টকা ডিছকাউণ্ট এইখনত। মোৰ চেনেলৰ থ্ৰুৰ পৰা আহিলে আৰু 3,000 টকা ডিছকাউণ্ট হ'ব। ক'ব লাগিব যে আপোনাৰ চেনেলটো চাই আহিছোঁ। টেজপুৰ এইখন 2019ৰ লাষ্টৰ মডেল হয়। 2019ৰ লাষ্টৰ ন? এইটো 57 আহিব। 57,000, আৰু এইখন আপোনাৰ থ্ৰত আহিলে 2,000 টকা ডিছকাউণ্ট এইখন। 2,000 কম। আৰু আপোনাৰ ইয়াৰ কিলোমিটাৰটো কিমানমান চলিছে চাগে? 14,000। 14,000 ৰানিং হৈছে ন? এইখন পালচাৰ 150, এইটো 2016ৰ মডেল। 2016ৰ মডেল ন? হয়, এইটো এইটো আহি যাওক 55ত আহি যাব। 55, ইয়াৰ ফ্ৰণ্ট ডিছ আছে ন? আছে। কিলোমিটাৰ এখন কিমান আনি গৈছে? 27,000 আনি গৈছে এইখন পালচাৰ। এইটো 150 হয়, 20ৰ হয়, 20ৰ লাষ্টৰ হয়, 20ৰ লাষ্টৰ এইখন 85 আহি, 85,000 আহি। এইখন কিলোমিটাৰ কিমান আনি গৈছে চাৰি বছৰ? এইটো 21,000। 21,000 ৰানিং, আৰু এইখন কিমান দিম বুলি ক'লে? 85, 85ত আপোনাৰ থ্ৰত আহিলে এইটোত 5,000 টকা ডিছকাউণ্ট। এইখন এভিয়েটৰ ন? এইখন এভিয়েটৰ
রানিং হয়েছে 26,000 ন 26,000 কেতিয়া মডেল বলি কলে এখন 2018 এবেটোর নাম কি কই আছে এটু 50,000 আইব আপনা তো তাইলে এখন তো 2,000 টাকা ডিসকাউন্ট যেটা এখন আইছে বলি কব লাগিব মোর চ্যানেল ফলো পা আইছে বলি কলে আপনি গাড়ি এখন যেটু দাম কই আছে স্কুটি বহ বাইক হোক তারপর আপনি ডিসকাউন্ট কিবাটা করে দিব ঠিক আছে আর এখন 2017 মডেল 2017 মডেল এখন কিলোমিটার হইছে 24,000 টায়ার কন্ডিশনও ঠিকই আছে এখন ডিস নাই খালি না এখন ডিস মডেল কি দেবলি এখন এটু 2017 মডেল 2017 মডেল এর দাম কি কই আছে এটু 43 আপনার তো তাইলে এটু 5,000 টাকা মই ডিসকাউন্ট কইলাম মোর চ্যানেল ফল পাইলে 5,000 কমাই দিব ন আর এখন আছে 2017 মডেল এখন আপনার ইএমআই না হ্যাঁ ইএমআই রেজেট আর এখন মডেল কি দিয়া এটু 2017 2017 এখন চলিছে 28,000 আর সেম প্রাইস আইব 43 আইব এটু তো 5,000 টাকা ডিসকাউন্ট 5,000 টাকা ডিসকাউন্ট এটু ডিও আইব এটু হোন্ডা ডিওর 2018 ডিও ন টায়ার কন্ডিশন ধুনিয়া আছে আগৰ টায়ার টায়ার নতুনে আছে আর এখনৰ কিলোমিটার চলিছে 47,000 ইয়াৰ দাম কি কৈ আছে এটো 48 আহিব 48 আপোনাৰ তো দাইলে 2,000 টকা ডিসকাউণ্ট হ'ব আৰু ইয়াৰ পিছত এখন ডিও কওকচোন এখন ডিওয়ে হয় হোন্ডা ডিও ফুলৰ মডেল হয় 2016 কিলোমিটার রানিং হৈছে এখন কি বেয়া হৈ আছে মিটার কি বেয়া হৈছে মানে 7,000 মিটাৰ বন পৰি গল মিটাৰ বনোৱা হোৱা নাই বাকি কন্ডিশন তো সাইডো ঠিকই আছে কালার সলর বড়িয়া হয়ে আছে এখন নাম কি কই আছে এখন আইব 40,000 40,000 থই দিয়া হিলা আর অলপ কিবা 3,000 টাকা আর ডিসকাউন্ট এর সাথে বাইক দেখাবো না আর কি বাইক আপনাদের স্টক আছে নাকি পিছপালে চ্যানেলৰ থৈ দি আহিলে আৰু কিবা এটা কম 5,000 টকা আৰু ডাক আৰু এখন R15 আহিলে ন 2018 মডেল গাড়ী কোনো দাগি দুগে নাই আৰু কিলোমিটাৰ কিমান মান হৈছে অলপ চাই দিবচোন 31,000 চলিছে ন এখন আৰু এখনৰ দাম কি কৈ আছে এইটো 1,15,000 1,15,000 কোৱা দাম আপুনি কৈ আছে চেনেলৰ ফালৰ পৰা আহিলে আৰু কিবা এটা কমাই দিব ন আৰু এখন NS 200 এইটো আপোনাৰ 2022 হয় 2022 গাড়ি এনএস খন আৰু কিলোমিটাৰটো ইয়াৰ চাইডো 7,000 কিলোমিটাৰ গাড়ি ৰানিং হৈছে এইটো আহিব 1,20,000 1,20,000 গাড়ীত কোনো কাম নাই একো কাম নাই শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে ঠিক আছে চেনেলৰ ফালৰ পৰা আহিলে আৰু কিবা কম পাই যাব ন আৰু আপাচি আৰটিআৰ হয় ন 160 এইটো 2020ৰ মডেল 2020ৰ কিলোমিটাৰ 22,000 কিলোমিটাৰ চলিছে আৰু ইয়াৰ দাম কি কৈ আছে এইটো দাম আহিব 85 আৰু ইয়াৰ পিছত এখন আৰটিআৰ ন এখন 160 হয় এখন ৰেড কালাৰ আৰু আগৰখন দেখাইছিলে ব্লু কালাৰ ন ব্লু হোৱাইট আছে এখন ৰেডত হোৱাইট আছে এখন দাম কি কৈ আছে এখন আহি যাব আপোনাৰ 85ত আহি যাব 85ত আহি যাব এখনো কিলোমিটাৰ কিমান মান হৈছে আনুমানিক ৰাইড ইয়াৰ এইটো বেছি হয় না 17,000 17,000 মান ৰানিং হৈছে ঠিক আছে ইয়াৰ পিছত এখন বাজাজ চিটি হান নতুন নতুন লাগিছে বাইকখন নতুন এইটো 22 মডেল হয় আৰু গাড়ীও চলিছে আপোনাৰ 17,000 চলিছে ন 22 মডেল হয় ন 22 22
ইমান কম চলা বলি এইটো ছয় হাজার আনে মাত্র ছয় হাজার আনে এইটো তাৰ সার্ভিস মানুহৰ নচলাই থাকে তো এইখন আহিব 70000 70 এইটো 70 আহিব 70 ইয়াৰ বিষয় এইটো ইয়ামা এইটো এফজেড হয় এফজেড ন এইটো আপোনাৰ 2018 মডেল হয় 2018 এইখন আহিব আপোনাৰ 70 আহিব 1000 আপোনাৰ তো চাইলে কিবা এটা ডিসকাউন্ট মোৰ চেনেল ফ্রি আহিলে কিবা কম লাগিব কিমান কিলোমিটাৰ ৰানিং হৈছে এখন এইটো ৰানিং আপোনাৰ 40,000 running, no? এখন হোন্ডা সাইন ন এটো বিশরে মডেল হয় 2020 এটা কোন খালি স্কেচ আছে বাকি আর স্কেচ আছে কোনা এটো 14,000 রানিং 14,000 রানিং হ্যাঁ এটো আই যাব আপনার 68,000 68 মডেল কি বলি গলে এটো 1900 লাস্টর বিশরে বিশরে তাই যাব আপনার ডিও তো ডিও ন এই ডিও কোন আইবো আপনার ডিও কোন 23,000 রানিং পেজে রানিং আর ওই মডেল কি বলি গলে 2021 এটো 70,000 আহিব 70,000 আপোনা তো তাইলে ডিসকাউন্ট হই যাব মু চেনা তো এলে ডিসকাউন্ট কিবা হই যাব আর 15 এখন 2021 লাস্টর 22 মডেল ধরব গলে এটো 135 দাম আছে আপোনা তো তাইলে 5000 টাকা ডিসকাউন্ট মানে 130 মু ফল পাই মু চেনা ফল পাইলে আপনি কই আছে 135 আর কিলোমিটার কোন মান রানিং হচ্ছে এটো রানিং এটো সেম এটো আপোনা খুতা উপর রানিং কি মান কেন খুতা উপর 2000 হওয়া নাই 2000 রানিং মানে 17 রানিং আর এখন আর 15 এটো আছে আপনার 22 হয় 22 এটো হইব আপনার 150000 1.5 লাখ টাকা আইব এখন দাম আর কিলোমিটার রানিং কেমন মান আছে এটো 17000 এটো 17000 17000 এটো 17000 এটো 17 হলি কইছিল না এটো আপনি 150 কই আছে 150 কই আছে আপনার তো তাইলে 5000 টাকা ডিসকাউন্ট কই দিব আর আপনি যে কইছিল আপনার স্টক আছে পিছফালে একটু অলপ দেখাই দেব উপরে কোন দেখাই দিও আছে বাকি আপনার মানে ধইল মোৰ ভিউয়াৰ সকলে চাও যে আপোনাৰ জি গাড়ী বাইক স্কুটি বিচাৰে আপোনাৰ এটা পাই যাব চাগে নিশ্চয় এইটো ইয়াতে পৰি আছে তেও বাইক আপোনাৰ পৰি আছে ন খোৱা জায়গা নাই আগফালে মানে লগোৱা জায়গা নাই ইয়াতে দেখোন বহুত গাড়ী বাইক স্কুটি আপোনাৰ বহুত পৰি আছে ন গ্ল্যামাৰ আছে সুপাৰ স্প্লেন্ডাৰ আছে জায়গা নাই কিনে এক্টিভা 5G আছে তো মোটামুটি দাম আপুনি যিখিনি ক'লে তাৰো ইয়াৰো দাম চাগে চেমেই হ'ব আৰু আপুনি কওকচোন যিখিনি আপুনি দাম ক'লে তাত মোকতো আপুনি ক'লে যে চেনেল মোৰ যদি চেনেলৰ ফল পায় আপুনিতো অলপ কম বেছি কৰি দিম কম বেছি হৈ যাব তাতকৈ আপুনি যোৰ আৰু মানে কি আপোনাৰ ফল পা মানে কিবা কম কৰিবনে নকৰেনে আপুনি মই বৰ কম কৰিম আপোনাৰ তো আহিছে বুলি ক'ব লাগিব হয় হয় চেনেলৰ ফল পাইছিল তো ক'ব লাগিব তেতিয়া আপুনি গম পাব আৰু আপোনাৰ ডিলাৰৰ ৰিফাইনেন্সৰ সুবিধা আছে নাই কিছেন নাই ইয়াতে ৰিফাইনেন্সৰ সুবিধাটো 50% হৈ আছে এতিয়া লগে কমপ্লিট হোৱা নাই হলে বাৰু নেক্সট ভিডিঅ'ত আপুনি ক'ব জনাব ন তো তেতিয়া আশা কৰো মনে কৰো ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগ পাম মোৰ আগৰ ভিডিঅ'টোলৈকে জয় হিন্দ জয় ভাৰত জয় অসম